তাকে প্রথমে দেখি দেখো এবং এ পরে এই পরধারণ লক্ষণ ভিডিওটি দেখলে তুমি সহজে বুঝিপার তো আমি আপনার চালু আর পরধারণ লক্ষণকু গোটি গোটি করে বুঝবা তো পরিবারর ছধারণ লক্ষণ অগুড়ি হল পতিপত্নী সম্পর্ক পতিপত্নী নির্বাচন বিবাহ প্রথা নামকরণ পদ্ধতিসলী ও অর্থ ব্যবস্থা তো প্রথম সাধারণ লক্ষণ হচ্ছে পতিপত্নী সম্পর্ক ପତିପତ୍ନୀ ସମ୍ବନ୍ଧକୁ ନେଇ ପରିବାର ସୃଷ୍ଟି ଏ ସମ୍ପର୍କ ଦେଶ କାଳ ପାତ୍ର ଅନୁଯାୟୀ ଦୀର୍ଘସ୍ଥାୟୀ ବା କ୍ଷଣସ୍ଥାୟୀ ହୋଇଥାଏ ପୁରୁଷ ଓ ସ୍ତ୍ରୀ ମଧ୍ୟରେ ଯୌନସମ୍ପର୍କ ବିବାହ ମାଧ୍ୟମରେ ସୁନିୟନ୍ତ୍ରିତ ହୋଇଥାଏ ପୃଥିବୀ ପୃଷ୍ଠରେ ଯେତେବେଳେ ଯେତେ ଗୁଡ଼ିଏ ପରିବାର ଦେଖାଯାଏ ସମସ୍ତ ପରିବାର ମୌଳିକ ସର୍ତ୍ତକୁ ପୂରଣ କରିଥା କରିଥାନ୍ତି ଦେଖ ପିଲାମାନେ ପତିପତ୍ନୀ ସମ୍ପର୍କ ପତିପତ୍ନୀ ସମ୍ବନ୍ଧକୁ ନେଇ ପରିବାର ସୃଷ୍ଟି ହୋଇଥାଏ ଗୋଟିଏ ପରିବାର ପତିପତ୍ନୀଙ୍କର ସମ୍ବନ୍ଧକୁ ନେଇ ସୃଷ୍ଟି ହୋଇଥାଏ ଯଦି ସେହି ପରିବାରରେ ପତିପତ୍ନୀଙ୍କର ସମ୍ପର୍କ ଉତ୍ତମ ହୋଇଥାଏ ତାହେଲେ ପରିବାରଟି ସୁନିୟନ୍ତ୍ରିତ ଏବଂ ଶୃଙ୍ଖଳିତ ଭାବରେ ପରିଚାଳିତ ହୋଇଥାଏ ଯଦି ପରିବାରରେ ପତିପତ୍ନୀଙ୍କ ସମ୍ପନ୍ ସମ୍ବନ୍ଧ ଉତ୍ତମ ହୋଇନଥାଏ ତାହେଲେ ପରିବାରଟି ଅଶୃଙ୍ଖଳିତ ହୋଇଥାଏ ତେଣୁକରି ପରିବାରରେ ପତିପତ୍ନୀଙ୍କ ସମ୍ବନ୍ଧ ଉତ୍ତମ ହେବା ଆବଶ୍ୟକ ଏ ସମ୍ପର୍କ ଦେଶ କାଳ ପାତ୍ର ଅନୁଯାୟୀ ଦୀର୍ଘସ୍ଥାୟୀ ବା କ୍ଷଣସ୍ଥାୟୀ ହୋଇଥାଏ ଦେଖ ପିଲାମାନେ ପରିବାରରେ ଯେଉଁ ପତିପତ୍ନୀଙ୍କର ସମ୍ବନ୍ଧ କ୍ଷଣସ୍ଥାୟୀ କିମ୍ବା ଦୀର୍ଘସ୍ଥାୟୀ ହୋଇଥାଏ ଏହା ତାଙ୍କର ସମ୍ପର୍କକୁ ନେଇ ସୃଷ୍ଟି ହୋଇଥାଏ ଯଦି ସମ୍ପର୍କ ଭଲ ଅଛି ତ ଦୀର୍ଘସ୍ଥାୟୀ ଏବଂ ସମ୍ପର୍କ ଯଦି ଦିନକୁ ଦିନ ଖରାପ ହେଉଛି ତାହେଲେ ପରିବାରରେ ପତିପତିଙ୍କର ସମ୍ପର୍କ କ୍ଷଣସ୍ଥାୟୀ ମଧ୍ୟ ଅଟେ ପୁରୁଷ ଓ ସ୍ତ୍ରୀ ମଧ୍ୟରେ ଥିବା ଯୌନସମ୍ପର୍କ ବିବାହ ମାଧ୍ୟମରେ ସୁନିୟନ୍ତ ହୋଇଥାଏ ଦେଖ ପିଲାମାନେ ପରିବାରରେ ପୁରୁଷ ଓ ସ୍ତ୍ରୀ ମଧ୍ୟରେ ଯୌନସମ୍ପର୍କ ବିବାହ ମାଧ୍ୟମରେ ସୁନିୟନ୍ତ୍ରିତ ହୋଇଥାଏ ଅର୍ଥାତ୍ ଯୌନସମ୍ପର୍କ ବିବାହ ମାଧ୍ୟମ ଦ୍ୱାରା ସୁନିୟନ୍ତ୍ରିତ ହୋଇଥାଏ ବିବାହ କରିବା ଦ୍ୱାରା କାରଣ ଏହାର ମୁଖ୍ୟ କାରଣ ହେଲା ବିବାହ କରିବା ଦ୍ୱାରା ସମାଜ ସ୍ୱୀକୃତି ପ୍ରଦାନ କରିଥାଏ পৃথিবী পৃষ্ঠরে যেতে গুড়িয়ে পরিবার দেখা যায় সমস্ত পরিবারর মৌলিক শর্তক পূরণ করি থাকে তো দ্বিতীয় অতিপত্নী নির্বাচন দেখো পিল পতিপতী নির্বাচন পরার মুখ্য ব্যক্তি দ্বারা পতি বা পত্নী নির্বাচন করা যাই থাকে অথবা এই নির্বাচন ব্যক্তিগত ইচ্ছা উপরে ছাড়ি দিয়ে যাই এই পতিপত্নী নির্বাচনটি পরিবারর মুখ্য সদস্য হাতে করা যাই থাকে অথবা সেমান ইচ্ছা অনুসারে করা যাই থাকে তো এই পরতিপতী নির্বাচন ঘৰৰ মুখ্য সদস্যৰ হাতৰে কৰাৰ মুখ্য কাৰণ হ'ল সেই উত্তম পতিপতী নিৰ্বাচন কৰি থাকা ফলৰে সেনে ভৱিষ্যতৰে একসংগঠিত গঠন কৰি পাৰি থাকে এই পতিপত্নী নিৰ্বাচন পাই বহুত নিয়ম সমাজ প্ৰণয়ন কৰি থাকে এয়া সমাজ দ্বাৰা বাধ্যতামূলক হৈ থাকে যে ব্যক্তি সমাজৰ সমূহ মধ্য কি নিজসমূহ বাহিৰে অনে এক সমূহেৰে তাৰ জীৱনসাথীটি বাচি পাৰি থাকে তৃতীয় আছু পিলা মানে বিবাহ প্ৰথা বিবাহ পুৰুষ আৰু স্ত্ৰীক আজীৱন বন্ধন কৰি থাকে দেখ পিলা মানে এই বুজিবা যে বিবাহ পুৰুষ আৰু স্ত্ৰীকু আজীৱন বন্ধন কৰি থাকে পুৰুষ আৰু স্ত্ৰীকু কজীৱন বন্ধন কৰি থাকে ন বিবাহ পুৰুষ আৰু স্ত্ৰীকু আজীৱন বন্ধন কৰি থাকে বৈবাহিক সম্পৰ্ক ব্যতিৰেক পৰিবাৰৰ সংজ্ঞা নাই দেখ পিলা যদি পাৰিবাৰ মুখ্য সদস্য দ্বাৰা উত্তম পতিপতি নিৰ্বাচন ফলৰে সেৰে বিবাহ প্ৰথা নহ'লে সুন্দৰ সমাজ স্বীকৃতি দিয়া ন যায় এই বিবাহ কৰিবাৰ মুখ্য উদ্দেশ্য হ'ল সেই পতি পত্নী বা পুৰুষ আৰু স্ত্ৰীকু সমাজ স্বীকৃতি প্ৰদান কৰি থাকে পুৰুষ আৰু স্ত্ৰীৰ যৌনসম্পৰ্ক কেতিয়ক বিবাহ প্ৰথা উপ বিভিন্ন সমাজৰ ভিন্ন ভিন্ন প্ৰকাৰ বিবাহ প্ৰথা প্ৰচলিত হৈ থাকে দেখ পিলা মানে আমাৰ এই মানৱ সমাজৰ বিভিন্ন প্ৰকাৰিচলনীক লৈ সমাজ গঢ়ি উঠি বিভিন্ন সমাজৰ বিভিন্ন প্ৰকাৰ বিবাহ প্ৰথাম অনুসাৰে বিভিন্ন প্ৰকাৰে বিবাহ প্ৰথা প্ৰচলিত হৈ থাকে এয়া বহুপত্নী বিবাহপতী বাহা বহুপতি বাহাৰে দেখোন পিলা মানে আগকু আমি পঢ়িবা যে বিবাহ পঢ়িলা বেলেগ বহুপত্নী বিবাহ ক' এক পত্নী বিবাহ কণ বহু পতি বিবাহ ক' মই এইঠাৰে সাধাৰণ অৰ্থ কৈদে যে বহু পত্নী বিবাহ অৰ্থাৎ অনেক পত্নী অনেক স্ত্ৰীকৈ এক পত্নী বিবাহ অৰ্থাৎ এক নাৰীক বিবাহ কৰিব বহুপতি বাহিৰে বহুপতি অৰ্থাৎ জনে বহুপতিক বাহি তো এয়া সমাজ উপৰি ডিপেণ্ড কৰি থাকে বিভিন্ন সমাজৰ বিভিন্ন প্ৰকাৰ বিবাহ প্ৰথা প্ৰচলিত হৈ থাকে ত' আমি চতুৰ্থেৰে দেখা নামকৰণ পদাৰ্থী প্ৰত্যেক পৰিবাৰৰ এক স্বতন্ত্ৰ নামকৰণ হৈ থাকে শিশুটি পৰিবাৰৰ এই কুল নামক গ্ৰহণ কৰি থাকে দেখ পিলা মানে যদি পৰিবাৰৰ শিশুটি জন্মগ্ৰহণ কৰি থাকে ত'লে আমি সমসে জানচে যে তাৰ নামকৰণ কৰা যায় এই নামকৰণ কৰিব দ্বাৰা নামকৰণ কণা দ্বাৰা সেই শিশুটি সমাজৰ পৰিচয় পাই শিশুটি পৰিবাৰৰ কুল নামক গ্ৰহণ কৰি থাকে অৰ্থাৎ তাৰ নামসহ ସ୍କୁଲ ନାମ ଅର୍ଥାତ୍ ଯାହାକୁ ଆମେ କହୁଛେ ଟାଇଟଲ୍ ଟାଇଟଲ୍ ଏବଂ ତାର ନାମ ଦୁଇଟି ସଂଯୋଗ ହେଲା ପରେ ତା'ର ନାମକରଣ ସମ୍ପୂର୍ଣ୍ଣ ହୋଇଥାଏ ଏବଂ ସେହି ସେ ସେହି ନାମ ଦ୍ୱାରା ସମାଜରେ ପରି ପରିଚିତ ହୋଇଥାଏ ପଞ୍ଚମରେ ଆସୁଛି ପିଲାମାନେ ବାସସ୍ଥଳୀ ବାସସ୍ଥଳୀ ପରିବାରର ସମସ୍ତ ସଦସ୍ୟ ଏକାଠି ରହିବା ପାଇଁ ବାସଗୃହଟିଏ ଆବଶ୍ୟକ ବିବାହ ପରେ ପତିପତ୍ନୀ ପତିର ପୈତୃକ ଗୃହରେ

পি তৃহেৰে বাচ কৰো অনেক সমাজৰে পতি পত্নী নিজৰ পিছৰে বাস কৰে তাৰ স্বামী মাজেৰে মাজেৰে শ্বশুৰালয়স কৰি থাকে গোটেই বাসগৃহৰে ৰ ফলত পৰিবাৰ সদস্য মানে পাৰস্পাৰিক সৌহাৰ্দ দুখ সুখৰে ভাগিহে বা এইসবু বৃদ্ধি পাই দেখ পিলা মানে এই বাচস্থলী দ্বাৰা ସମସ୍ତେ ସମସ୍ତ ପରିବାରର ସଦସ୍ୟ ଏକାଠି ବାସ କରିବା ଦ୍ୱାରା ସେମାନଙ୍କ ମଧ୍ୟରେ ପାରସ୍ପରିକ ସ୍ନେହ ଶ୍ରଦ୍ଧା ଏହିଭଳି ସମ୍ପର୍କ ଗଢ଼ି ଉଠିଥାଏ ଏବଂ ସମସ୍ତେ ସୁଖରେ ଦୁଃଖରେ ଭାଗିହେବା ଏହିସବୁ ଏହିସବୁ କାର୍ଯ୍ୟଗୁଡ଼ିକ ବୃଦ୍ଧି ପାଇଥାଏ ତ ଷଷ୍ଠ ବା ପରିବାରର ଶେଷ ସାଧାରଣ ଲକ୍ଷଣ ହେଉଛି ଅର୍ଥ ବ୍ୟବସ୍ଥା ପରିବାରକୁ ଅର୍ଥନୈତିକ ଏକ ଏକକ ରୂପେ ଗଣ ଗଣାଯାଏ परिवार सन्तरगर आर्थिक भार परिवार मुख्य उपस्त हुने देख पहिला अनुष्ठान हौ सङ्घ हौ एक क्षुद्र अनुष्ठान तङ्घ हो समाज हो, परिवार को हो यहाँ प्रचलन पनि अर्थ मुख्य भूमिका ग्रहण गरिए अर्थ बिना परिवार परिचालित हुन परिवार କୁ ଏକ ଅର୍ଥନୈତିକ ଏକକ ରୂପେ ଗଣାଯାଏ ପରିବାରକୁ କ'ଣ କୁହାଯାଏ ନା ଅର୍ଥନୈତିକ ଏକକ ରୂପେ ଗଣାଯାଏ ସ୍ତ୍ରୀ ସନ୍ତାନ ପରିବାର ବର୍ଗଙ୍କର ଆର୍ଥିକ ଭାର ପରିବାରର ମୁଖ୍ୟଙ୍କ ଉପରେ ନ୍ୟସ୍ତ ହୋଇଥାଏ ଦେଖ ପିଲା ପରିବାରରେ ବାସ କରୁଥିବା ସମସ୍ତଙ୍କର ଆର୍ଥିକ ଭାର କାହାଙ୍କ ଉପରେ ନ୍ୟସ୍ତ ହୋଇଥାଏ ନା ପରିବାରର ମୁଖ୍ୟ ସେ ପରିବାରର ମୁଖ୍ୟ ପିତା ହୁଅନ୍ତୁ ମାତା ହୁଅନ୍ତୁ ବା ଯେକୌଣସି ହୁଅନ୍ତୁ ଯେ ପରିବାରର ମୁଖ୍ୟ ସେହି ଅର୍ଥ ବ୍ୟବସ୍ଥା ବା ଅର୍ଥ সংগ্ৰহ কৰি স্বনিয়ন্ত্ৰিত শৃংখলিত ভাৱে পৰিচালিত কৰি থাকে তো পিলা মানে আজি আমি আলোচনা কৰিলে পৰিবাৰৰ সাধাৰণ লক্ষণ যদি ভিডিঅ'টি ভাল লাগিল তাৰ লাইক কৰোঁ আৰু তোমাৰ সেইসাথি মানৰ সৈতে সেয়াৰ কৰিবলি যদি আম চেনেল এই পৰ্যন্ত তুমি মানে নোহোৱা ত'লে চেনেল কুসক্ৰাইব কৰোঁ যাফ যা ফলৰে আমি আগকু এইপৰি ন আনিব আপোনাৰ চব প্ৰকাৰেক্ট বিষয় আলোচনা কৰিব ତ ଆଜି ପାଇଁ ଏତିକି ଆମେ ଆଗକୁ ଆଲୋଚନା କରିବା ପରିବାରର ବୈଶିଷ୍ଟ୍ୟ